Hello and welcome back to BarmanS blog. Aha korisu apnaluk hokolue kukhole ase. Aji ami mahapuruk Srimanta Sankardevor 454tom tirubhab tithi upolokkhe Ahomor Borpeta jilar odhinot thoka Khortebari uposthit hoisuhi. Ahomor Navobaishnav dharmor probortok mahapuruk Srimanta Sankardev egoraki bohumukhi protibhar byakti asile a hokolue jane. Mahapuruk Srimanta Sankardevor janmo hoisil 1449 khristabdot Nogaon jilar Alipukhori name thait. Hoihobote pitrimatrik heruaisil teo ar burhimak kher khutiye tulita ডাঙৰ দীঘল কৰিছিলে গুৰু মহেন্দ্ৰ কন্দলীৰ তলত শিক্ষা জীৱন গ্ৰহণ কৰাত শংকৰদেৱে ছাত্ৰ অৱস্থাতে অতুলনীয় স্বাক্ষৰ দাঙি ধৰিছিলে মাত্ৰ 12 বছৰ বয়সতে তেওঁ স্বৰবৰ্ণৰ চিহ্ন ব্যৱহাৰ নকৰাকৈ এটি কবিতা লিখিছিলে হেয়া সকলোৰে অৱগত কৰতল কমলন্ত কমল দল নয়ন তেওঁ সংস্কৃত শাস্ত্ৰৰ গভীৰ জ্ঞান লাভ কৰিছিলে শংকৰদেৱ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ আছিল অসমীয়া সাহিত্য সংস্কৃতি স্বৰ্ণ সৌধ নিৰ্মাণ কৰি গৈছে তেওঁ একেৰাহে কবি গীতিকাৰ নাট্যকাৰ সমাজ সংস্কাৰক আছিল মহাপুৰুষজনাই অসমৰ সত্ৰ নামঘৰ স্থাপন কৰি নৱবৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰিছিলে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে প্ৰৱৰ্তন কৰা নৱবৈষ্ণৱ ধৰ্মই অসমৰ জাতীয় জীৱনত এক বৈপ্লৱিক পৰিৱৰ্তন আনে মহাপুৰুষ শ্ৰী শ্ৰী শংকৰদেৱে জীৱনৰ অন্তিম সময়লৈকে ধৰ্ম প্ৰচাৰ কাৰ্য চলাই গৈছিল অৱশেষত 1968 খ্ৰীষ্টাব্দত 119 বছৰ বয়সত কোচবিহাৰৰ মধুপুৰ সত্ৰত তেওঁ বৈকুণ্ঠ প্ৰণয়ন কৰে তো এই সকলোবিলাক বিষয়ত আমি এই ভিডিঅ'টোৰ জৰিয়তে জানিবলৈ চেষ্টা কৰিম আৰু লগতে ভাওনা বুলি ক'লে উজনি অসমৰ কথা সকলোৱে জানে নামনি অসমৰ কথা বহু মানুহ জ্ঞাত নহয় কি নামনি অসমতো যে ভাওনা হয় তো এই তিৰুভাৱ তিথিৰ লগত সামঞ্জস্য ৰাখি আজি আমি আপোনালোকক নামনি অসমত হোৱা ভাওনাৰ আভাস দিম তো ভিডিঅ'টোত মোৰ লগত জড়িত হৈ থাকিব তলক আগবাঢ়ি যাওঁ আমি জানো যে অসমত আপাৰ আসামত বেছিকৈ ভাওনা প্ৰচলিত আৰু মানুহে জানে কিন্তু লোৱাৰ আসামত ভাওনা বুলি ক'লে মানুহে বহুত মানুহে নাজানে ভাওনা কি বস্তু তো আজি আমি আপোনালোকক ভাওনা দেখুৱাম এই তিৰুভাৱ তিথিৰ দিনত পোনপ্ৰথমতে মই আপোনালোকক আন্তৰিক শ্ৰদ্ধা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ এই গমুৰা গাঁৱৰ অৱস্থিত শ্ৰী শ্ৰী মহাপুৰুষ মাধৱদেৱে ইয়াতে ছয় দিন ধৰ্মপ্ৰচাৰ কৰি গৈছিল আৰু এতিয়ালৈকে আমি এই সত্ৰখনত সহস্ৰ অসমৰ চাৰিওপিনৰ পৰা ভক্ত আহি আমাৰ ইয়াত নাম কীৰ্তন কৰি যায় আৰু আমি সত্ৰখন ধুনীয়াকৈ আগবঢ়াই লৈ যাই আছোঁ যিমানখিনি পাৰিছোঁ এয়া সাজ সজ্জা কৰি আছে ইয়াতে ইয়াৰ পিছতে ভাওনা লৈ ৰেডি হৈ আছে মানুহবোৰ এয়া চাওক চব এক্টৰ এইবিলাক ন কৃষ্ণ কৃষ্ণটো এনে হ'ব যেন লাগিছে কৃষ্ণটো চাওঁ এবাৰ কৃষ্ণটো ক'ত গ'ল অ কৃষ্ণ ড্ৰেছ পিন্ধাই নাই এই সৌভাগ্যক্ৰমে আমি এই সত্ৰত আহি পেলাই আমি পালোঁ কল্যাণ ডেকা আন্তঃৰাষ্ট্ৰীয় খ্যাতি সম্পন্ন মানে তবলাবাদক তেখেতৰ অলপ ইন্ট্ৰডাকশ্যনটো লৈ লওঁ মোৰ নাম কল্যাণ ডেকা মোৰ ঘৰ গমুৰা তেওঁৰ ওচৰতে মই লক্ষ্ণৌত গৈছিলোঁ তবলা শিকিবলৈ তাত ভাতখান্দে কলেজ অফ হিন্দুস্তানী মিউজিক তাত এডমিশ্যন লৈছিলোঁ আৰু চেমুলটেনিয়াছলি লক্ষ্ণৌ ঘৰানাৰ প্ৰতিষ্ঠাপক অস্তাদ আফাক হুছেইন খান চাহাবৰ ওচৰত তবলা শিকিছিলোঁ এয়া চাওক অক্ষয় বন্তি 600 বছৰৰ পৰা জ্বলি আছে লগতে এয়া যিটো আমি কুঁৱাৰ কথা কৈছোঁ মাধৱদেৱ আহি যে ইয়াতে কুঁৱা খুন্দিছিলে সেই কুঁৱা আজিও 600 বছৰ পুৰণি কুঁৱা আপোনালোকে দেখিবলৈ পাইছে আপোনালোকে ইয়াত যদি আহে তেতিয়াহ'লে এইফালে মানে বাপসকলে যিটো ড্ৰেছ পিন্ধে সেই ড্ৰেছ পিন্ধিহে আপোনালোকে এণ্টাৰ কৰিব পাৰিব এয়া হৈছে কীৰ্তন ঘৰ সজাই আছে চব চাকি জ্বলাই আছে ইয়াতে কিমানটা চাকি জ্বলিব এইটো কিবা কথা থাকে নেকি কিমান গছি চাকি জ্বলিব এয়া 120 গছি চাকি ইয়াতে জ্বলাইছে এইখন এইটো গুৰুগৃহ আপোনাৰ 6 মাহ 14 দিন থাকোঁতে শংকৰদেৱে আপোনাৰ নাতিয়েকক চতুৰ্ভুৰাতাক আমাৰ গমুৰা গাঁও সত্ৰলৈ পঠাই দিছিলে আজি যিহেতু আমাৰ গুৰুজনাৰ কিন্তু অভাৱ তিথিত আমি পালন কৰিবলৈ লৈছোঁ আমি ভজন বিহাৰৰ ওপৰত বিশেষকৈ গুৰুত্ব দিব খুজিছোঁ
বলক এতিয়া আমি ভাওনা উপভোগ করো আগতে ডাঙর ডাঙর মানুষবিলাকে করেছিল এতিয়া সরু সরু লড়া ছোৱালীবিলাকক আগুয়াই দিছে গতি এই এটা বড় লক্ষণীয় কথা ইয়াতে তিনিখন ভাওনা একেরাহে চলি আছে এই সর্থেবাড়ি অঞ্চলত আমি গোটেইকেইখনের অকণ অকণ আভাস দেখাবলৈ আপোনালোকক চেষ্টা করি ইয়ার লগতে ইয়ার উচৰৰে এখন গাঁও কাৰাকুচি তাতেও এখন সত্র আছে যত ভাওনা চলি আছে লগতে তাতো মেলাও আমি দেখিবলৈ পাম বলক আমি গৈ উপভোগ কৰোঁ এয়া গিরিধর তালুকদার তেখেত অসমৰ দ্বিতীয় উপ মানবজন তেখেতৰ উচ্চতা হৈছে 6'9". তো তেখেতে কি কাম করে আর তেখেতৰ বয়স কিমান এই বিষয়ে তেখেতে নিজেই কৈ দিব মই খেতির কাম করো আর তার মানে মোর বয়স 65 হয়েছে এই ভাদ্রত এটা 65 বছর আশা করছো আপনাদের ভিডিওটি চাই ভাল পাইছে আগলৈ আৰু এনেকুৱা ধৰণৰ ভিডিও চাই থাকিবলৈ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু যদি ভিডিওটো আশা কৰি ভাল পাইছে কাইণ্ডলি লাইক শ্বেয়াৰ কমেন্ট কৰি দিব নতুন এটি ভিডিওত লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে সামৰিছোঁ।